অনবৰতে খং উঠি থকা হ'ল। হ'লেও সি ইমানখিনি কৰিব নালাগিছিল। এইখন ঘৰত আজিলৈকে কাৰো খঙত মই কাপ এটাও ভাঙি পোৱা নাই। তেনেস্থলত পাকঘৰৰ বাচন আজি আহি চোতালত। তোৰ বেয়া লাগিছে নহয়? কি কৰিবি, আমি দুয়ো কেৱল সহ্য কৰিয়ে থাকিব লাগিব। তাৰ বাহিৰেতো আমাৰ একো উপায় নাই। এইবোৰ সব আপোনাৰ কাৰণেই হৈছে। টকা খবৰ পিছত দৌৰিলেহে হয় নেকি? আমিনো ক'ত দৌৰিছো? মানুহবিলাকে আমাৰ পিছত দৌৰিছে। মানুহবোৰে টকা দিবলৈ উঠি পৰি লাগিছে। নলওঁ বুলি ক'লে কোনোবাই জোৰ জুলুম কৰি দিব পাৰে নেকি? খাৰাং খাচকৈ কিয় কৈ দিব পৰা নাই যে আমাক টকা নালাগে বুলি? আপুনি টকা নালাগে বুলি ক'ব পৰা নাই কাৰণ সেই টকাখিনিত আপোনাৰো লোভ আছে। বুঢ়া কালত ধনী হোৱাৰ লোভতেইতো এইবিলাক হ'ব ধৰিছে। জীৱনটো অভাৱ অনাটনত পাৰ কৰিছিলোঁ, কিন্তু অশান্তি নাছিল। এতিয়া অভাৱ শেষ হ'ব বুলি ভাবোঁতে অশান্তিয়ে চাৰিওপিনৰ পৰা আহি হেঁচি ধৰিছেহি। হেৰি, মই আপোনাক অনুৰোধ কৰিছোঁ, সময় থাকোঁতে এইবিলাকৰ পৰা আঁতৰি আহক। বহি থাকিব নালাগে, অলপ লাহে লাহে আগুৱাই যাওকচোন। ল'ৰাটো যিটোহে খঙত ওলাই গৈছে, ক'ৰবাত কিবা অঘটন নকৰিলেই হয়। সি একো নকৰে। কিবা অঘটন কৰাৰ সাহস আৰু শক্তি নাই কাৰণে সি ঘৰৰ বস্তুবোৰ দলিয়াইছে। কিবা কৰিব খোজা মানুহে এইবোৰ নকৰে নহয়। তাৰমানে আপুনি আগবাঢ়ি নাযায়? আগবাঢ়িবা বিচাৰি যোৱাৰ প্ৰয়োজন নাই। বুঢ়া গৰুৱে বেৰ ভাঙি খেতি খাবলৈ নাযায়। খালি ধানা খাবলৈ সি ঘূৰি আহিবই। বলরাম দা, কি হল? মুখখন এনেকে উফন্দাই বহি আছা যে, কোৱা না কি হল? মোক অলপ অকলে থাকিবলৈ দে। তাৰমানে মই অহা বাবে বেয়া পাইছা? বুজিছো, এতিয়া টকা পোৱাৰ দিন ওচৰ চাপি আহিছেতো, সেইকাৰণে তোমাৰ খংৰাগবোৰো বেছি হৈ আহিছে। মই তাৰমানে টকাৰ লোভতে তোমাৰ ওচৰলৈ অহা বুলি ভাবিছা? হ'ব দিয়া, আজি পিছত নাহোঁ। আমি কিজানি টকাখিনি নলম। কিয়? হঠাতে তোমালোক বলিয়া হলা নেকি?
ইমান টকা এনে এৰি দিবা? মানুহে শুনিলে কি বুলি ক'ব? হে ভগৱান, মই এইবোৰ কি শুনিছো! তুমি সঁচাই কৈছানে নে মোক জোকাইছা? মায়ে কৈছে সেই টকাখিনি গ্ৰহণ নকৰে, আৰু সেইবোৰ টকা যদি ঘৰৰ ভিতৰত সোমায় মা হেনো ঘৰৰ পৰা ওলাই যাব। কি বুঢ়ী এইবোৰ কি পাং পাতিছে! কোনোবাই চাগে বুদ্ধি কৰি বুঢ়ীৰ মূৰত এই কুকথাবোৰ সোমাই দিছে। আৰু তুমিও কি লৰাহে, এই বয়সত বুঢ়ী কথা শুনি টকাখিনি নলওঁ বুলি ক'লা? যিমান হ'লেও মা কেনেকুৱা মা আহে তোমাৰ, তোমাৰ সুখৰ বাবে অহা টকাখিনি নলওঁ বুলি ক'লে তাৰমানে তেওঁ তোমাৰ সুখ নিবিচাৰে। তুমি ধনী হবা, সুখত থাকিবা, তেওঁলোককো সুখত ৰাখিবা। ঘৰলৈ অহা লক্ষ্মীক কোনোবাই অপমান কৰে জানো? এই বুঢ়ীয়ে মানে তোমাৰ মায়ে যেনিবা টকাখিনি নলওঁ বুলিয়ে ক'লে, তুমি ল'ম বুলি কৈছাতো? বহুত দিন ক'লো, কিন্তু তেওঁ মানি নলয়। মানি নল'লে হ'বনে? তুমি জোৰ কৰি হ'লেও মান্তি কৰাবই লাগিব। মুখত তলা মাৰি থৈ মাৰ কথা শুনি থকা কি জানি? তুমি মান্তি কৰিব নোৱাৰা যদি কোৱা, মই যাম। তই গৈ কি কবি, গৈ তই নালাগে, যি কৰিব লাগে মই কৰিম। তুমি যে মুখ খুলি কাৰোবাক কিবা ক'ব পাৰিবা মোৰ সন্দেহ আছে। মুখ খোলাই নহয়, আজিৰ পৰা হাত খোলাও আৰম্ভ কৰি দিছো। আজি কাঁহী বাতি গিলাচ চব দলিয়াই দিছো। কি সঁচাই কৈছা? ক'ত দলিয়াইছা? ভিতৰৰ পৰা ডাইৰেক্ট চোতাললৈ দলিয়াই দিছো। পিতাই বাৰাণ্ডাতে বহি আছে, মুখেৰে কিন্তু তোৰ শব্দ এটাও কোৱা নাই। কেৱল কাঁহী বাতি গিলাচহে দলিয়ালা, কেৰাহী বা কিবা এটা দলিয়াই একেবাৰে চেপেটা কৰি দিব লাগিছিল। হ'লেও কিবা এটা যে আৰম্ভণি কৰিলা। যিয়ে নহওক, আজি তুমি তোমাৰ সাহসৰ পৰিচয় দিলা, মোৰ আজি বৰ ভাল লাগিছে জানা। আচলতে সেইবোৰ কৰি মোৰ অকণো ভাল লগা নাই, বাধ্য হৈহে তেনে কৰিছো। কিয়, তাৰমানে তোমাৰ ধনী হবলৈ মন নাই? আচলতে টকাখিনি ল'বলৈ পিতাইৰো মন নাই। কিয়, তেখেতৰ টকাখিনি ল'বলৈ মন আছে বুলি তুমিয়ে কৈছিলা? কৈছিলো, আৰু তেওঁ টকাখিনি ল'বলৈ মান্তি হৈছিল বেলেগ এটা তাৰণাত, জীয়াই থকাৰ তাৰণাত, মোক জীয়াই ৰখাৰ তাৰণাত, ধনী হোৱাৰ তাৰণাত নহয়। তোৰ প্ৰব্লেমটো কি? বিলুনৰ আৰু কিহৰ প্ৰব্লেম, গাঁওখনৰ ভিতৰত এখি ধনী মানুহ হ'ব। হেৰৌ, টকা পোৱাই নে ধনী বুলি ক'লিয়েই নে? আখি টকাকেইটাই হাতলৈ আহি ল'ব দেচোন। এইবোৰ টকা আৰু কি, আজি আহি হাতত পৰা নাই যদিও কাইলৈ পৰিবই, গতিকে আমাৰ বেলুন আৰু আগৰ বেলুন হৈ থকা নাই। সেইবোৰ একো নহয়, তই এইবাৰ মোক মাছ নোহোৱা ঠাইত বৰশী মাৰিবলৈ দিলি। কি, অঁ মোৰতো একেবাৰে মৰি যাওঁ লাগিছে। পাগল মানুহ এঘৰৰ পিছত দৌৰি সপোন দেখি মৰিলোঁ, সব তোৰ কাৰণে হৈছে। কিন্তু হৈছে কি, আজি মই ঘৰতে থাকিব পাৰোঁ, পিছে পৃথিৱীৰ চকুৰ পৰা আঁতৰত কেতিয়াও নহয়। এডাল চুলিও যদি ইফালৰ পৰা সিফাল হয়